মাত্রে পুত্র মাত্রে পুত্র মাত্রে এই মাতৃ কিয় তুমি মোক বিশ্বাসঘাতকতা করিলা কিয় পুত্র তই কি বিশ্বাসঘাতকতাৰ কথা কৈছ মই একো বুজা নাই এই সৰস্বতী বোলা কুৎসিত নাৰীগৰাকী কিয় তুমি মোক বিবাহ কৰিবলৈ আদেশ দিছিলা মাতৃ কি সৰস্বতী কুৎসিত নাৰী তোক কোনে ক'লে পুত্ৰ তোক কোনে ক'লে মোক কোনেও ক'ব নালাগে সৰস্বতীয়ে নিজেই আহি মোৰ ওচৰত ব্যক্ত কৰিছে মোৰ চক্ষু এতিয়াও অন্ধ হোৱা নাই কোন পুত্ৰ আহ, তই ভুল বুজিছ সৰস্বতী সমান সুন্দৰী নাৰী এই পৃথিৱীত অন্য কোনোৱেই নাই আহ, যাৰ ৰূপৰ বৰ্ণনা কৰি শেষ কৰিবই নোৱাৰি তেনেস্থলত তই নিশ্চয় অন্য কোনোবা নাৰীক লগ পাইছ পুত্ৰ বৃথা চেষ্টা নকৰিব মাতৃ মই জানিব পাৰিছোঁ পুত্ৰ এই ব্ৰহ্মাণ্ড যিমান বিলাক সুন্দৰী আছে সকলোবিলাক তোমাৰেই নহয় সৰস্বতীও তোমাৰেই দাসী নহয় পুত্ৰ। নহয় জানো নহয় তেনে দাসী কন্যাক বিবাহ কৰিবলৈ প্ৰস্তাৱ দিয়াত ই মোৰ পক্ষে সম্ভৱ নহয় পুত্ৰ মোৰ কোনো দাগ দেখি নাই এইবোৰ সকলো মিছা তই মিছাবোৰ নাযাবি পুত্ৰ তই মিছাবোৰ নাযাবি সঁচা মিছা ই নাজানে একোকে ই জানে মাথো কৰ্তব্য নিজৰ পুত্ৰ শুনা মাতৃ মোৰ পুত্ৰ প্ৰতিজ্ঞা ভীষণ প্ৰতিজ্ঞা প্ৰতিজ্ঞা দৈত্যই কাহানিও দাসীক বিবাহ নকৰায় তুমিতো মোক গৰ্ভ ধাৰণ কৰি জন্ম দিয়া নাছিলা দৈত্য নিস্বাৰ্থৰ পূৰণ কৰিবলৈ তুমি মোক স্বজন কৰিছিলা তোমাক দেখিলে তো মোৰ দৈত্য মাতৃভাৱ নাজাগে দৈত্য মই তেনে ডাকি কন্যাক বিবাহ কৰোঁতকে দৈত্য মই যদি দৈত্য মই যদি দৈত্য মই যদি দৈত্য তোমাক তোমাকেই বিবাহ কৰাও সমস্ত দাস দাসী মোৰেই হ'ব সাৱধান! মোৰে সাৱধান দৈত্য কোন মুখে তই এনে বাক্য কৰিলে উচ্চাৰণ দূৰ হৈ যা মোৰ সন্মুখৰ পৰা পুত্ৰ হৈ তই মাতৃক পত্নী ৰূপে পাবলৈ বিচাৰ তোৰ মুখ চাব নাপায় তোক স্বজন কৰি মই মহা ভুল কৰিলো এই দেৱ সমাজলৈ কলংক আনিলো ভুল কৰিলা লক্ষ্মী এতিয়া ভুলৰ পাৰচিত্ত ল'বলৈ হাত হোৱা দেখক জগতে বোধক বিশ্বই নিস্বাৰ্থৰ পূৰণ কৰিবলৈ গৈ এই অসুৰক স্বজন কৰাৰ প্ৰতিফল কিমান ভয়াবহ আহা লক্ষ্মী পুত্ৰৰ ভাৱ পৰিহাৰ কৰি দত্তৰ কোলাত জিৰণি লৈ সন্মুখৰ পৰা দূৰ হৈ যা আহা লক্ষ্মী তুমি মোৰ কাষলৈ আহা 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 আহা
লক্ষ্মী ক'ত পলাবা? পলালেও আজি তোমাক কোনেও ৰক্ষা কৰিব নোৱাৰে। ৰবা ৰবা লক্ষ্মী।